আপোনাক মই ইতিমধ্যে কৈছোঁ, এটা সুকীয়া অনুভৱ। প্ৰাৰ্থী এটা দলৰ সভাপতি হিচাপে প্ৰথম ভোটদান কৰিছোঁ, গতিকে সুকীয়া অনুভৱ। আৰু সেইকাৰণে মই ইতিমধ্যে ৰাইজক আহ্বানো জনাইছোঁ যে সকলো ৰাইজে ওলাই আহক এইবাৰ ভোট দিবৰ কাৰণে, নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক, সুস্থ গণতন্ত্ৰৰ ভেটি সকলোৱে তৈয়াৰ কৰক। কাৰণ গণতন্ত্ৰত যিহেতু ৰাইজেই ৰজা, ৰাইজে সমাজখনৰ, নিজৰ ৰাষ্ট্ৰ, তাৰ লগে লগে গণতান্ত্ৰিক গোটেই ব্যৱস্থাটোৰ ভাল আৰু সুৰক্ষিত ভৱিষ্যতৰ কাৰণে সকলোৱে মতদান কৰাটো অত্যন্ত প্ৰয়োজন। মই সেইকাৰণে ৰাইজৰ প্ৰতি মোৰ বিনম্ৰ আহ্বান, কভিড প্ৰট'কলৰ কাৰণে হয়তো বহুতে ৰাইজ পিছুৱাই থাকিব পাৰে বা আহিবলৈ কিছু তেওঁলোকে ইতস্তত কৰিব পাৰে, গতিকে মই ভাবোঁ যে ভয় খাব নালাগে, সকলো ওলাই আহক দলে বলে আৰু সকলোৱে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক আৰু এখন শক্তিশালী গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা হাতত লওক। ব্যতিক্ৰম এইকাৰণে ব্যতিক্ৰম এইবাৰ নিৰ্বাচন, কাৰণ এইবাৰ ৰাইজে নিজৰ জাতীয় সংকট দেখাৰ পাছত জাতিটোৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে আৰু অসমৰ মানুহে বহুদিনৰ পৰা কৰি থকা নিজৰ আত্মপ্ৰতিষ্ঠাৰ যি সংগ্ৰাম আছে তাক বাস্তৱ ৰূপ দিবৰ কাৰণে ৰাজনৈতিকভাৱে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰাৰ কাৰণে চিন্তা চৰ্চা কৰিছে। বিভিন্ন ৰাজনৈতিক দলৰ যোৱা স্বাধীনতাৰ পিছৰ পৰা 7 দশক তেওঁলোকে কাম কাজ দেখিলে, তাৰপিছতো জাতীয় সংকট কেতিয়াও মৰিখন নহ'ল, কেতিয়াও সমাধান নহ'ল। তাৰ উপৰিও সম্পদশীল এখন ৰাজ্যৰ সামগ্ৰিক উন্নয়ন যিটো হ'ব লাগে, জাতীয় পুঁজি যিটো এটা পৰ্যায়লৈকে আগবাঢ়িব লাগে, আৰু তাৰ উপৰিও বিগত সময়ছোৱাত যিটো সাতামপুৰুষীয় আমাৰ সত্য সমন্বয় সম্প্ৰীতিৰ ভেটি, যিটো আমাৰ মহান মনীষীসকলে গঢ়ি থৈ গৈছে, তাৰ যিটো ভগ্ন স্বৰূপ এইটো দেখাৰ পাছত ৰাইজে এইবাৰ গণতন্ত্ৰত জাতীয়তাবাদী ধাৰা এটা প্ৰতিষ্ঠা কৰিবৰ কাৰণে, অসমত এটা শক্তিশালী স্বাভিমানী জাতীয়তাবাদী ধাৰা এটা প্ৰতিষ্ঠা কৰিবৰ কাৰণে ওলাই আহিছে। আৰু আমিও ভাবিছোঁ যে জনতাৰ এই যিটো তেওঁলোকৰ গণতান্ত্ৰিক ভৱিষ্যতটো সুৰক্ষিত কৰাৰ কাৰণে তেওঁলোকৰ যিটো চিন্তা, এই চিন্তা এটা নতুন মাত্ৰা প্ৰদান কৰিব এইবাৰ নিৰ্বাচনে, আৰু সকলোলৈ এটা স্পষ্ট বাৰ্তা যাব ৰাইজেই যে গণতন্ত্ৰত সকলো কথা চিন্তা চৰ্চা কৰে, মানুহৰ অহংকাৰ, মানুহৰ অন্যায়, টকা পইচাৰ ৰাজনীতি, মানুহৰ প্ৰলোভনৰ ৰাজনীতি, এইবোৰৰ ঊৰ্ধতে জনগণৰ চিন্তা আৰু তেওঁলোকৰ গণতান্ত্ৰিক দায়িত্ব, সেইটো ৰাইজে এইবাৰ প্ৰমাণ কৰি দিব। আৰু অহা 2 মে'ত নিৰ্বাচনৰ যেতিয়া ফলাফল হ'ব তেতিয়া উপলব্ধি কৰিব যে আচলতে অসমৰ ৰাইজে জাতীয়তাবাদৰ পক্ষত আছে আৰু তেওঁলোকে বিগত দিনৰ ভয়াৱহ পৰিৱেশ পৰিস্থিতি, উন্নয়নহীনতা, দুৰ্নীতি, ভ্ৰষ্টাচাৰ, জাতীয় প্ৰশ্ন, তাপস্কামী মানসিকতা, তাৰ বিৰুদ্ধে ভোটদান কৰিছে। মই আত্মবিশ্বাসী, ৰাইজে বিপুল সমৰ্থন কৰিছে আৰু মই ভাবোঁ যে নাহৰকটীয়া, দুলীয়াজান দুয়োটা সমষ্টি ৰাইজৰ সমৰ্থনত মই বিপুল ভোটত জয়লাভ কৰিম, ৰাইজে মোক জনপ্ৰতিনিধি হিচাপে পঠাব, সেই পৰিৱেশ মই নিজে দেখিছোঁ আৰু মই আত্মবিশ্বাস 100%। আৰু মই এইটো কথাটো আত্মবিশ্বাসী যে আন আন সমষ্টি, এই তিনিচুকীয়া সমষ্টি আৰু অসমৰ 126টা সমষ্টিৰ ভিতৰত আমি অসম জাতীয় পৰিষদে আমি সকলো হেৰিতে প্ৰতিদ্বন্দ্বিতা কৰা নাই যদিও আমি ৰাইজৰ দলৰ আৰু ASDCৰ লগত মিলি সকলোতে আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ। গতিকে এইবাৰ আমাৰ এই যিটো জাতীয়তাবাদী ঐক্যবদ্ধ আমাৰ যিটো যাত্ৰা, এই যাত্ৰাই জয়লাভ হ'ব আৰু অসমত এখন জাতীয় চৰকাৰ হ'ব, জাতীয়তাবাদী চৰকাৰ হ'ব, এই কথা মই বিশ্বাস কৰোঁ। মই প্ৰবল আত্মপ্ৰত্যয়ৰে এই কথা ক'ব খুজিছোঁ। প্ৰথম সেইটো কথাটো কেতিয়াও নাহে, দ্বিতীয় প্ৰশ্নটো নাহে, জাতীয় চৰকাৰ এখন হ'বতো এইটো নিশ্চিত। গতিকে 2 তাৰিখলৈকে আপোনালোকে অপেক্ষা কৰক, জাতীয়তাবাদী চৰকাৰ হ'ব, এইটো একেবাৰে চূড়ান্ত কথা।